কি খবৰ সকলোৰে? আশা কৰিছো সকলো ভালে আছে। আজি আমাৰ ঘৰত মাতিছিলো আমাৰ বাহঁতক ভাত খোৱাকে। আহকচোন কি কিনো বনাই খালো আপোনালোকক অকণমান দেখাওঁ। এয়া বনাইছিলো লোকেল মুৰ্গী জোল, এইখিনি লোকেল মুৰ্গী জোল। এইফালে বনাইছিলো পদিনা চাটনি, আৰু এয়া ঢেকীয়া আলু আৰু চানা ভাজি, এইখিনি পচলা চব্জি, পচলা আৰু মাছৰ মাথা আছে ইয়াত, আৰু এইখিনি মিছা মাছৰ ফ্ৰাই। ইমানখিনিয়ে বনাইছিলোঁ। এখন থালিখন ধুনীয়াকৈ সজাই ল'লোঁ। এয়াই ইমানখিনিয়ে বনাইছিলোঁ, আপোনালোকৰ আগত অকণমান শ্বেয়াৰ কৰিলোঁ কি কিনো বনাইছিলোঁ। মই খোৱা ভিডিঅ'বিলাক দি ভাল পাওঁ, সেইটো কাৰণে আপোনালোকক অকণমান দেখালোঁ কি কিনো বনাই খোৱালোঁ। ঠিক আছে, আজিলৈ ভিডিঅ'টো ইমানেই। বাই বাই।